প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ অনুৰোধ ক্ৰমে আজি হাউ টু ৰাইট ফিল্ড ষ্টাডি ৰিপৰ্ট, পৰিৱেশ বিজ্ঞানৰ যিটো আমাৰ ফিল্ড ষ্টাডি ৰিপৰ্ট লিখিব লাগে সেই বিষয়ে মই তোমালোকক থুলমূলকৈ ক'ব বিচাৰিছোঁ। আৰু মই এই কথাখিনি তোমালোকক এইকাৰণে কৈছোঁ যাতে তোমালোকে লকডাউন পিৰিয়ডত অনলাইনত তোমালোকে ৰিপৰ্ট এটা প্ৰিপেয়াৰ কৰিব পাৰা। এতিয়া তোমাৰ ফিল্ড ষ্টাডি ৰিপৰ্ট অৰ্থাৎ ক্ষেত্ৰ অধ্যয়ন লিখিব হ'লে কেইটামান কথা মনত ৰাখিব লাগিব। প্ৰথম কথা হ'ল যে তুমি ক্ষেত্ৰ অধ্যয়ন কৰিবা এটা বিষয় লৈ পেলাই, বিষয়টো চিলেক্ট কৰোঁতে তোমাৰ এটা খুব গুৰুত্বপূৰ্ণ বিষয় কথাটো হৈছে তুমি পৰিৱেশক পৰ্যবেক্ষণ কৰা। ইংৰাজীত হ'ব অবজাৰ্ভেশ্যন দ্য নেচাৰ। অবজাৰ্ভেশ্যন তুমি কি কৰিবা, নেচাৰক তুমি অবজাৰ্ভ কৰিবা। তো মই মোৰ এটা চমু অভিজ্ঞতা তোমালোকৰ লগত মই শ্বেয়াৰ কৰিব খুজিছোঁ যে লকডাউন পিৰিয়ডত ক'তো ওলাই যাব নোৱাৰোঁ, মই ঘৰতে আছোঁ। তো এদিন মই ৰাতিপুৱা আজি যোৱা সপ্তাহত মই বাৰাণ্ডাত বহি আছিলোঁ। বাৰাণ্ডাত বহি পেলাই এনেই চাই আছোঁ, আকাশখন চাইছোঁ যিখিনি দেখি পাওঁ। তাৰপিছত মই মোৰ ৰুমৰ কোঠাবোৰত চাইছোঁ এনে কি আছে, ধূলি চুলি কি পৰি আছে নেকি, তেনেকৈ মই চাইছোঁ। চাইছোঁ মানে মই অবজাৰ্ভ কৰিছোঁ, মই পৰ্যবেক্ষণ কৰিছোঁ। তেতিয়া মই দেখিলোঁ যে খুব সৰু সৰু পৰুৱা কিছুমান অহা যোৱা কৰি আছে। পৰুৱাবিলাককতো আৰু লকডাউনত বন্ধ কৰি থ'ব নোৱাৰে, এতিয়া পৰুৱাবিলাক অহা যোৱা কৰি আছে আৰু সৰু চেনীৰ টুকুৰা এটা লৈ পেলাই মূৰত লৈ এটাৰ পৰা এটা এটা লৈ গৈছে আৰু মাজে মাজে দুটা এটা উভতি আহে। উহি সিহঁতক শুঙে শুঙে লগাই কিবা এণ্টেনাত লগাই কথা পতাৰ নিচিনা কথা পাতিছে, আকৌ গৈ আছে, গৈয়ে আছে, কোনোবা গাঁত এটালৈ গৈ আছে য'ত পানী নোসোমায়, বৰষুণ আহিব, বাৰিষা আহিব, গতিকে সিহঁতে নিজৰ খাদ্যবস্তু সংৰক্ষণৰ কাৰণে খুব ব্যস্ততাৰে সৈতে অহা যোৱা কৰিছে। কোনো ফাঁকি নাই, চবেই কাম কৰি আছে, ব্যস্ততা। মানুহে মানুহৰ কথা ক'বলৈ বহুত দিগদাৰ হৈ যায়, বহুতে বহুতে ধৰণৰ বেলেগ ধৰণৰ কাম কৰোঁতে ফাঁকি দিয়ে, কিন্তু পৰুৱাৰ কোনো ফাঁকি নাই। গতিকে সিহঁতে যেনেকৈ এটা চেনীৰ টুকুৰা, কিন্তু যেন পাহাৰ এটা যেন লৈ গৈছেগৈ, সিহঁতৰ কাৰণে চেনীৰ টুকুৰা এটা পাহাৰৰ নিচিনাকৈ। ক'ৰবাৰ পৰা আনিছে বোধহয়, মোৰ পাকঘৰৰ পৰা আনিছে নেকি, মনে মনে যি নহওক কিটচেনৰ পৰা মোক বোধহয় কিষ্টে অলপ চুগাৰ লৈ গৈছেগৈ। মই চাই আছোঁ মানে মই সিহঁতৰ চাল চলন কৰ্মটো মই চাই আছোঁ। চাই পেলাই মোৰ ভালো লাগিছে, এতিয়া চেনী টুকুৰা লৈ গৈ আছে আৰু মই বেয়াও লাগিছে যে তহঁতে এতিয়া গৈ আছ, এই চেনী টুকুৰা পাইছ, কাইলৈ যদি বজাৰ লকডাউনৰ কাৰণে চেনী নাইকিয়া হৈছে তহঁতে কি খাবলৈ পাবি, আকৌ যে সোমবোৰ লগাই লগাই কথা পাতিছ, সিহঁতৰ ভাষাটো বুজিবলৈ মোৰ হাতত কোনো নাই, গতিকে সিহঁতৰ ভাষাটো বুজা নাই, কিন্তু সিহঁতক চাইছোঁ যে খুব ব্যস্ত। তেতিয়া দেখিলোঁ চুকত মোৰ এটা চুক ভেকুলি আছে, চুক ভেকুলিটো চাই পেলাই মোৰ এটা ধাৰণা হৈছে এই চুক ভেকুলি, তোকতো কোনো লকডাউনৰ দৰকাৰেই নাই, তই ক'তো ওলাই নাযাওঁ, ঘৰতে থাক, ঘৰৰ ভিতৰতে থাক, জঁপিয়াই জঁপিয়াই এইফালৰ পৰা এইফালে যাওঁ, মোৰ বাৰাণ্ডাখন মাজে মাজে তই লেতেৰা কৰ, তই লেট আৰু সিহঁতে লেতেৰা কৰে, ভেকুলটোৰ প্ৰতি মোৰ কোনো মৰম নাই, কিন্তু মোৰ পৰুৱাকেইটাৰ প্ৰতি খুব মৰম। সিহঁতে ইমান কাম কৰি আছে, ইমান কাম কৰি আছে, আৰু এইটো বেঙা ভেকুলি তই চুকতে থাক, তই সদায় লকডাউন, তোৰ কামেই নাই আৰু, এই মোৰ বাৰীখনতে ঘূৰি ফুৰ, জঁপিয়াই জঁপিয়াই মাজে মাজে ইয়ালৈ আহ। তেতিয়া মই এনেকৈ চাই পেলাই মই চাহকাপ আহিলে মই চাহকাপ খালোঁ, কাৰণ এনেকৈ চাইছোঁ যে ভেকুলিটোৱে দেখোন জিভাখন ওলাইছে, অঁ ভেকুলি, ভেকুলি মানে ফৰ্ক আৰু বফমেলান ষ্টিক টাছ তাৰ বুটানিকেল নেম এইবিলাক সেইবিলাক নালাগে আমাক। সি যে জিভাখন ওলাই আছে, কিয় জিভাখন ওলাইছে, এই বেঙা ভেকুলি, মোৰ কথা পাতিবলৈ মন গৈছে, সিটো আৰু মোৰ কথা বুজি নাপায়, তে সি জিভাখন ওলাই পেলাই ৰৈ আছে, কৈছোঁ কাম নাই চাগে, আৰু সি ইমান মানে এলেহুৱা অকামিলা, সি জিভাখন ওলাই বহি আছে। মই তেনেকৈ ভাবিলোঁ, তো অলপ পাছত দেখিছোঁ পৰুৱাবোৰ যে গৈ আছে তাৰ জিভাখন সেইখিনিতে পাতি থৈছে, জিভাখন পাতি থৈছে, পৰুৱাবোৰ লানি ধৰি কৰি গৈ আছে নিজৰ কাম কৰি কৰি কৰি, যেতিয়াই পৰুৱা দহটামান তাৰ জিভাৰ ওপৰত উঠি যায়গৈ, সি জিভাখন লাহেকৈ ভিতৰলৈ ভৰাই লৈ যায়গৈ। অ' এই যে চুক ভেকুলি যেন বেঙা বুলি ভাবিছে, বেঙা নহয় দেই, সি চালাক, সি খাবৰ কাৰণে জিভাখন পেলাই থৈছে, পৰুৱাবোৰ ইমান ব্যস্ত আৰু পৰুৱাবিলাকক সিহঁতে খাবৰ কাৰণে সি জিভাখন পেলাই পৰুৱাবোৰ উঠি গৈছে, তাক চিনি নাপায় ৰাস্তা বুলি ভাবিছে আৰু ভেকুলটো জিভাত উঠাই ল'লে সি খাই পেলালে। মোৰ অকণমান ভেকুলিটোৰ ওপৰত খং উঠিলে, বেয়া পাইছোঁ মই, কাৰণ মোৰ অট'মেটিকলি মই মোৰ চিম্পেথি মোৰ সহানুভূতি পৰুৱাৰ প্ৰতি আছে আগৰ পৰা, পৰুৱাবোৰক ভাল পাওঁ, নিৰীহ, মই আঙুলিটো লগাই দিলেও সেইটো নাকামোৰে, এই জাত যিজাত পৰুৱা মোৰ ঘৰত আছে সেইটো মানুহজনক নাকামোৰে, কিছুমান খঙাল পৰুৱা আছেতো বেলেগ কথা আৰু, তে মই পৰুৱাজাকৰ প্ৰতি মোৰ মৰমটো বেলেগ ধৰণৰ হৈ গৈছেগৈ। তে ভেকুলটো খালে ভেকুলটোক অলপ বেয়া পালোঁ, তাৰপিছত মোৰ বেলেগ কাম আহিলে, মই ভিতৰলৈ আহিলোঁ, মই মোবাইল টিপিলোঁ, হোৱাটছআপ চালোঁ, মেইলত চিঠি আহিলে, মই হেডৰ লগত ভিডিঅ' কনফাৰেন্সিং কৰিলোঁ, এইবিলাক মই কাম কৰিলোঁ, মনটো কিন্তু অলপ বেয়া, মাজে মাজে ভেকুলটো লৈ মোক খং উঠে। দুদিনমান যোৱাৰ পাছত ধুমুহা আহিছিল নহয় লকডাউনৰ মাজতে, ধুমুহাটো লাইন চাইন চব গুচি গ'লগৈ, ইলেক্ট্ৰিকৰ লাইন নাই, আন্ধাৰ ৰাতি, বতাহ সোঁসোৱনি, বতাহ কমিছে, তে কেপ কেপ এটা শব্দ শুনিলোঁ, আৰে এইটো কিহৰ শব্দ, ৰুমৰ ভিতৰত সোমাই গ'ল নেকি, তাৰমানে কি যেতিয়া সাপে ভেকুলিটো ধৰে তেতিয়া কেপ কেপ এটা শব্দ হয়, ভেকুলিটো বাচিবৰ কাৰণে সেই চিঞৰে, চিঞৰটোৱে কেপ কেপ। মই থপ খপিয়াই চালোঁ,
টর্চ লাইটটো বেটেৰীটো কিনাই নাই দোকানৰ পৰা আনিব পৰা নাই পুৰণা বেটেৰীটো কোন কোন জ্বলে এনেকৈ জ্বলাই পেলাই চালোঁ ৰুমৰ ভিতৰত নাই ভেকু মোৰ ৰুমৰ ভিতৰত মুঠতে ভেকুলিও নাই আৰু সাপটোও নাই যোনে ধৰিছে সাপটো অকণমান কাণখন উজান দিলোঁ যে কোনফালে আহিছে খিৰিকী কাষত এতিয়া খিৰিকীখন খুলি চালোঁ বতাহ কমিছে বাহিৰত দেখিছোঁ বাহিৰত সাপ এটা ভেকুলিয়ে ধৰি আছে এইবাৰ কিন্তু মোৰ সাপটোৰ ওপৰত অকণমান খং উঠিলে এই মোৰ বাৰাণ্ডাত থকা ভেকুলি তাৰ লগত এটা ফ্ৰেণ্ডশ্বিপ হৈ গৈছিলতো দেখি থাকোঁ ন সদায় বাৰাণ্ডাত বহিলে তাক পাওঁ যি নহওক কেতিয়াবা খং উঠাই বেলেগ কথা দেখি থাকোঁ দেখি থকা জীৱ এটা কাইলৈ পৰা নাকে হ'ল নিশ্চয় মোৰ বাৰাণ্ডাত থকা ভেকুলিটোৱে খালে সাপটোৱে সাপটোৰ ওপৰত মোৰ বেয়া লাগিছে খং উঠিছে যে হ'ল আৰু তেতিয়া আৰু ইমান ভাবি গুণি থাকিতো লাভ নাই ধুমুহা গ'ল লাইটো নাই আকৌ মই খিৰিকীখন যাব শুই থাকিলোঁ ৰাতিপুৱা শোৱাৰ পৰা উঠি বাৰাণ্ডালৈ গৈছোঁ নিশ্চয় এই ভেকুলিটোকে খালে নেকি যদি ভেকুলিটো নেপাওঁ তেনেহ'লে ৰাতি খোৱা সাপটোৱে সাপে খোৱা ভেকুলিটো এইটোৱেই তে মই এটা ধাৰণা কৰি আছিলোঁ সঁচাই বাৰাণ্ডালৈ গ'লোঁ দেখিলোঁ ভেকুলিটো নাই পৰুৱাবোৰ কিন্তু ঠিকে অহা যোৱা কৰি আছে যিকেইটা পৰুৱা সি খালে খালে নোখোৱাকেইটা অহা যোৱা কৰি আছে তো ভেকুলিটো নাই বেয়া লাগিছে গ'ল আৰু তো যোৱাকালি মোক কেম্পাছৰ কলেজ কেম্পাছৰ পৰা আহোঁতে যোৱা আছে নহয় তাতে এটা চৰাই দেখিলোঁ চিলনি আহি বহিছেহি মই এটা বাইনকুলাৰ লৈ পেলাই আনি থৈছিলোঁ বাইনকুলাৰ এনেকৈ চালোঁ সি কিবা নখৰে আচৰি আছে যেন দুখাখনৰ ৰক্তপাত কি আচৰি আছে চিলনিটোৱে অলপ মোৰ লেন্সখন জুম কৰিলোঁ দেখিছোঁ সাপ এটা এনেকৈ নখৰে টানি টানি খাই আছে অ' মোৰ ঘৰত যে বাৰীত ঘূৰি ফুৰা সাপটো বোধহয় চিলনীয়ে থাপ মাৰি লৈ গৈ ওপৰত খাই আছে আচ্ছা এইখিনিলৈকে শেষ হ'ল চিলনীটোৰ পাছত কি হ'ব চিলনী মৰিব মৰিলে সিহঁতৰ শ্মশান যাত্ৰাটো নহয় জানাজা নহয় সিহঁতকতো কবৰত নিদিয়ে সিহঁতে কেনেকৈ কি হয় সেইটো বেলেগ কথা কিন্তু মই এইখিনিলৈ কি দেখিলোঁ মোৰ অবজাৰ্ভেশ্যন নেচাৰক প্ৰকৃতিক পৰ্যবেক্ষণ কৰি মই কি দেখিলোঁ পৰুৱা পৰুৱা খাবলৈ ভেকুলি ভেকুলি খাবলৈ সাপ আৰু সাপ খাবলৈ চৰাই পালোঁ হয় তে মোৰ ঘৰৰ ভিতৰতে মোৰ কেম্পাছতে এটা মই ফুড চেইন দেখিলোঁ অৰ্থাৎ খাদ্য শৃংখল দেখিলোঁ এইটো মোৰ এটা অবজাৰ্ভেশ্যন মই দেখিলোঁ পৰ্যবেক্ষণ কৰিলোঁ কোনেও কাকো ডিষ্টাৰ্ব কৰা নাই এতিয়া এইটো কিয় গুৰুত্বপূৰ্ণ যদি মই ভেকুলিবোৰক পৰুৱাবোৰ মাৰি পেলাওঁ ভেকুলিয়ে কি খাই জীয়াই থাকিব যে ভেকুলিবোৰ নাইকিয়া হৈ যায় তেতিয়া সাপে কি খাই জীয়াই থাকিব আৰু সাপবোৰ যদি নাইকিয়া হৈ যায় চৰাইবোৰে কি খাই থাকিব যিবোৰ চৰাই মাংস খায় সাপ চাপ খায় সিহঁতক কি হ'ব সেইবিলাক এটা চিন্তা এটা মনলৈ আহিলে কিন্তু সেইবোৰ চিন্তা মই এতিয়া কৰিবলগীয়া কোনো কথা নহয় কিন্তু মই যি প্ৰকৃতি জীৱ জগতৰ মোৰ ঘৰৰ কেম্পাছত দেখিছোঁ সেইটোৱে হৈছে মোৰ পৰ্যবেক্ষণ এতিয়া এই পৰ্যবেক্ষণক মই এটা বিষয় কৰি ক্ষেত্ৰ ধৰণে নিব পাৰোঁ নেকি ঠিক আছে এতিয়া এই বিষয়টো মই নিব কেনেকৈ লৈ যাম অৰ্থাৎ ক্ষেত্ৰ অধ্যয়ন মানে হৈছে পৰ্যবেক্ষণ আৰু কোনো গৱেষণামূলক কথা নহয় তুমি যি দেখিলা প্ৰকৃতিৰ বিষয়ে যি দেখিলা তাক লিখিলা যে লিখি গ'লেতো নহ'ব কাহিনী লিখি গ'লে নহ'ব মই কোৱা কথাটো কাহিনী লিখিলে তোমাৰ ক্ষেত্ৰ অধ্যয়ন নহয় তাত নম্বৰ পাবা শূন্য কিন্তু বুজিবৰ কাৰণে মই তোমালোকক ক'লোঁ যে এইটো এটা ক্ষেত্ৰ অধ্যয়নৰ এটা কেনেকৈ কৰিব লাগে মোৰ মই কৰিবলৈ আনন্দ কেনেকৈ লাভ কৰিব লাগে সেই বিষয়ে মই ক'লোঁ এতিয়া ক্ষেত্ৰ অধ্যয়ন কৰিবলৈ হ'লে হাউ টু ৰাইট ফিল্ড ষ্টাডি ৰিপৰ্ট তে কেনেকৈ আমি কৰিম কেনেকৈ এটা ক্ষেত্ৰ অধ্যয়নৰ আমি প্ৰতিবেদন লিখিম ৰিপৰ্ট এটা কেনেকৈ লিখিম তাৰ কাৰণে প্ৰথমতে মই এটা বিষয় ঠিক কৰিব লাগিব বিষয় বিষয় কেনেকুৱা হ'ব লাগে মইতো অলপ পাছত ক'ম কিন্তু লিখি যাওঁতে কি কি নিয়ম মানদণ্ড পালন কৰিব লাগিব সেইখিনি আছে বিষয়টো মই নিৰ্দিষ্ট কৰিলোঁ ঠিক আছে সেইটো মই লিখিম বেটু যেতিয়া মই লিখিম তেতিয়া মই এটা কিতাপ এখনৰ যেনেকৈ এটা বেটুপাত থাকে কিতাপৰ যেনেকৈ বেটুপাত থাকে কিতাপখনৰ নাম থাকে তাৰপিছত লেখকৰ নাম থাকে ঠিক তেনেকৈ প্ৰতিবেদনটো লিখোঁতে প্ৰথমতে তুমি বিষয়টো লিখিবা যি বিষয়ৰ ওপৰত তুমি অধ্যয়ন কৰিবা বিষয় লিখিবা বিষয় কেনেকৈ ছিলেক্ট কৰিম মই শেষলৈ ক'ম তাৰপাছত তোমাৰ নাম লিখিবা তাৰপাছত তুমি ইয়াত তোমাৰ ৰোল নম্বৰ লিখিবা বিশ্ববিদ্যালয়ৰ ৰোল নম্বৰ লিখিবা আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লিখিবা কোন ছেশ্যনৰ হয় সেইটো লিখি দিবা ঠিক আছে এইখিনিলৈকে হৈ গ'ল তুমি কভাৰ পেজটো লিখিলা কভাৰ পেজ মানে বেটুপাত কিতাপৰ যেনেকৈ বেটুপাত থাকে তুমি এ ফ'ৰ চাইজৰ কাগজৰ লেভেলত তুমি এতিয়াতো অনলাইনত কৰিবা অনলাইনত তুমি তেনেকৈ কৰি দিবা তোমালোকে তাৰপাছত তুমি নেক্সট পেজটো যেতিয়া লুটিয়াবা কভাৰ পেজৰ পিছত তাৰপাছত থাকিব কণ্টেণ্ট কণ্টেণ্ট মানে কি কণ্টেণ্ট থাকিব ইয়াতে কণ্টেণ্ট মানে কি সূচীপত্ৰ কণ্টেণ্ট মানে হৈছে সূচীপত্ৰ কণ্টেণ্ট কণ্টেণ্ট সূচীপত্ৰ সূচীপত্ৰ মানে কিতাপত এনেকৈ সূচীপত্ৰ থাকে যে সূচীপত্ৰ এই সূচীপত্ৰত এই সূচীপত্ৰত কি কি থাকিব এক নম্বৰ থাকিব তোমাৰ টপিক টপিকটোৰ নাম থাকিব কি টপিক হ'ল তাৰপাছত থাকিব পাতনি তাৰপাছত থাকিব মেথডলজি তাৰপাছত ডাটা কালেকশ্যন ডাটা এনালাইচিছ ৰিজাল্ট ডিছকাশ্যন আৰু ৰেফাৰেঞ্চেছ
এতিয়া প্ৰথম কথা হ'ল টপিকটো মই ছিলেক্ট কৰিলোঁ সেইকাৰণে ওপৰত হেডলাইন হিচাপে থাকিব মূৰত থাকিব হেডলাইন যে এই টপিক এতিয়া এই টপিকটোৰ যে মই ল'লোঁ কিয় ল'লোঁ এছাইনিং উইথ ৰিজনচ উই হেভ টু জাষ্টিফাই হোৱাই আই ছিলেক্ট দ্য টপিক মই সাব্যস্ত কৰিব লাগিব এই বিষয়টো মই কিয় ছিলেক্ট কৰিলোঁ এতিয়া সেই ছিলেক্ট কৰিলে কিয় বিষয়টো আমি ছিলেক্ট কৰিলোঁ মই কিয় মই তাৰ প্ৰতি মোৰ আগ্ৰহ আহিলে সেইবিলাক আমি কিতাপৰ পৰা অলপ আনিব লাগিব আৰু যিহেতু আমি কামটো কৰিম দুটা ধৰণৰ এটা হ'ব প্ৰাইমেৰী ডাটা এটা হ'ল ছেকেণ্ডেৰী ডাটা মই কি চালোঁ পৰ্যবেক্ষণ কৰিলোঁ নিজে দেখাটো হৈছে প্ৰাইমেৰী প্ৰাথমিক তথ্য আৰু তাৰপাছত ছেকেণ্ডেৰী হৈছে কিতাপৰ পৰা অলপ আনিব লাগিব যে এইটো ফুড চেইন কাক কয় মেডিচিনেল প্লেন কাক কয় এনেকুৱা ধৰণৰ জীৱ বৈচিত্ৰ বায়'ডাইভাৰ্চিটি কাক কয় এইবোৰ লিখি পেলাই কিয় তাৰ গুৰুত্ব আছে সেই বিষয়ে লিখিব লাগিব তাৰমানে মই নিৰ্বাচন কৰা বিষয়টোৰ যুক্তি দিব লাগিব যে মই এইকাৰণেহে মই নিৰ্বাচন কৰিছোঁ এতিয়া আমাক যিহেতু লকডাউনৰ কাৰণে আমাৰ কলেজ কেম্পাছৰ কথাটো কোৱা নাই লকডাউনৰ কাৰণে আমাৰ যিটো ঘৰৰ কেম্পাছ ঘৰৰ যিটো চৌহদ তাত থকা প্ৰকৃতি বুলি ক'লে কি বোলে তাত থকা গছ গছনিবিলাক তাত থকা পৰুৱাবোৰ তাৰ ভিতৰত থকা পখিলাবিলাক তাত থকা চৰাইবিলাক ইত্যাদি সেইবিলাক আমি লৈ পেলাইহে কৰিবলৈ লাগিব এতিয়া কিয় ল'লোঁ সেইটো মই লিখিব লাগিব পাতনি আচ্ছা এতিয়া কথা হ'ল কি পাতনি এতিয়া মই কওঁ আমি বিষয়বিলাক কেনেকুৱা হ'ব পাৰে এতিয়া বিষয় এনেকুৱা ধৰণৰ হ'ব পাৰে যে মই ভাল পাওঁ স্পেৰো ঘনচিৰিকা এতিয়া মোৰ ঘৰত ঘনচিৰিকা বাঁহ লৈছে ঠিক আছে একেলগে এতিয়া বাঁহ যে লৈছে বাঁহ লওঁতে সি কি সামগ্ৰী তাৰ বাঁহলৈ নিছে অৰ্থাৎ বন কি নিছে কেঁয়া বন নিছে নে বনগুটি নিছে নে কোনোবা গছৰ পাত এটাই নিছে এনেকুৱা ধৰণৰ নিব লাগিব যে শালিকাই বাঁহ সাধাৰণতে ঘৰত লয় মই ঘৰৰ কেম্পাছৰ পৰা মই ফিল্ড ষ্টাডি কৰি আছোঁ এতিয়া শালিকাটোৱে ঘৰটো বনাওঁতে কি নিছে দীঘল দীঘল খেৰ নিছে পলিথিন নিছে আৰু কি নিছে আৰু কেইদিন লাগিছে আচ্ছা তাৰপাছত সিহঁতে যোৰা বান্ধিছে কণী পাৰোঁতে কিমান দিন লাগিল তাৰপিছত পোৱালি জগোতে কিমান দিন লাগিলে সিহঁতক ডিষ্টাৰ্ব কৰিবলৈ সিহঁতক আমনি কৰিবলৈ সাপ চাপ আহিছিল নেকি মেকুৰী গৈছিল নেকি জহামাল যদি আছে তেনেকুৱা ধৰণৰ মেকুৰীজাতীয় বনৰীয়া যিবোৰ আছে সেইবিলাক আহিছিল নেকি সেইবিলাক মই পৰ্যবেক্ষণ কৰিলেও লিখিব লাগিব কেনেকৈ লিখিম এনেদৰে লিখিলে নহ'ব কাহিনী এটা মেথডত লিখিব লাগিব পদ্ধতি এটা নিৰূপণ কৰি লিখিব লাগিব সেই পদ্ধতিটোৱে কোৱা হৈছে যে পাতনিৰ পাছত মেথডলজি কি পদ্ধতিত মই অধ্যয়ন কৰিলোঁ আগতে কি আছিলে যে আমি যেতিয়া লকডাউন নাছিলে আমি যেতিয়া ফ্ৰী আছিলোঁ উই মেক এ ট্ৰিপ এটা আমি যাত্ৰা আৰম্ভ কৰিলোঁ জেগাটোলৈ গ'লোঁ তাত চালোঁ আহিলোঁ ফটো তুলিলোঁ এতিয়াতো এইটো নহয় ইয়াত পদ্ধতিটো হ'ল যে মই ঘৰৰ কেম্পাছত ইনচাইড মাই হাউচ নহয় জানো মোৰ নিজৰ কেম্পাছৰ ভিতৰত কি আছে মই তাত 15 দিন ধৰি পৰ্যবেক্ষণ কৰিলোঁ তুলনা কৰিলোঁ আৰু এইটোৱে হৈছে মোৰ পদ্ধতি গতিকে মেথডটো মানে গৱেষণাৰ পদ্ধতি নহয় বেছি সহজ পদ্ধতি আৰু মই কেনেকৈ চালোঁ কি কৰিলোঁ সেইখিনি কথা লিখিলেই হ'ল তাত আৰু বেলেগ ধৰণৰ পৰিকল্পনা বেলেগ ধৰণৰ গৱেষণামূলক পদ্ধতি ইয়ালৈ আনিব নালাগে কিন্তু সৰলভাৱে ভেৰি চিম্পল সেইখিনি কথা লিখিলে তাত হৈ গ'ল কি পদ্ধতি ল'লা পদ্ধতি লোৱা হৈ গ'ল ডাটা কালেকশ্যন কৰিব লাগিব কি চালা যে মই চালোঁ যে শালিকা চৰাই তোমাৰ 10 বিধ গছৰ শুকান ডালপাত আনি পেলাই লৈছে ডাঙৰ ডাঙৰ ডাল অনা নাই সৰু এতিয়া বনজাতীয় সেইবিলাকৰ বস্তু আনিছে পলিথিন আনিছে বা কিবা টুকুৰা আনিছে এইখিনি বস্তু লিখিব লাগিব যে 15 দিন লাগিলে 10 দিন লাগিলে মই কি দেখিলোঁ আৰু সেইখিনি মই ফটো তুলি থ'ব লাগিব শালিকাযোৰা ফটো তুলি থ'ব লাগিব দূৰৰ পৰা ওচৰলৈকে দৌৰ মাৰিব সেইটো আৰু তোমাৰ ঘৰচীয়া শালিকা নহয় গতিকে তাক দূৰৰ পৰা ল'ব লাগিব এই খোৱা বস্তু যদি কিবা খাইছে তাৰপিছত বাঁহ হৈ গ'ল কণী কেতিয়া পাৰিলে নোট কৰি লিখি পেলাই ডাটা কালেকশ্যন হৈ গ'লগৈ তেনেকুৱা ধৰণৰ বেলেগ বেলেগ ধৰণৰ যে মই সেই শালিকা চৰাই নহয় মই মোৰ কেম্পাছত থকা যিহেতু লকডাউন চলি আছে সকলোৱে কৈ আছে যে চি ভিটামিন খাব লাগে দেহাৰ ৰেজিষ্টেঞ্চটো আহিব মানে আমি ইমিউনিটিটো গ্ৰ' কৰিব তাৰমানে মই ৰোগ প্ৰতিৰোধৰ ক্ষমতা মোৰ গালৈ আহিব যদি মই চি ভিটামিন থকা খাদ্য খাওঁ গতিকে মই খবলৈ থাকিব লাগিব গতিকে মই ঔষধি গছ মোৰ কেম্পাছত কি আছে সেইবিলাকৰ ওপৰত মই কৰোঁ মোৰ সেইটোৰ ওপৰত ইণ্টাৰেষ্ট আছে ঠিক আছে তুমি কৰা তেতিয়া ঔষধি গছ তুমি কি আছে এতিয়া আমাৰ ঔষধি গছৰ ভিতৰত আমাৰ ধৰি লওক কেম্পাছৰ ভিতৰত কিছুমান বনজাতীয় আছে কিছুমান লতাজাতীয় আছে কিছুমান বৃক্ষজাতীয় মানে ডাঙৰ ডাঙৰ গছজাতীয় আছে এতিয়া মই ধৰিলোঁ ইয়াৰে কিছুমান সৰু আমাৰ এই বহাগ বিহু যে 100 এবিধ শাক খায় যে তাৰ ভিতৰত মই কেইটামানহে কৰিছোঁ 11 ভিতৰতে মই লিখিছোঁ এতিয়া 100 এবিধৰ বস্তু দীঘল হ'ব আৰু মই লিখিব পাৰোঁ ইয়াত আৰু মানে জেগা নাই আৰু মোৰ আখৰো খুব ভাল নহয় গতিকে মোৰ অলপ
বেয়া আখৰে সৈতে মই লিখিছোঁ, মই ধৰিব নহ'লে মুখৰে মই কৈ দিছোঁ যে কেহেৰাজ ইক্লিপ্তা ইংৰাজী নামটো মই কিয় কৈছোঁ, যে তোমালোকে এই গছজোপাৰ বিষয়ে জানিবৰ কাৰণে ইংৰাজী নামটো যদি গুগলত দিয়া তাত দেখিবলৈ পাবা, তাৰপৰা অলপ তোমালোকে বস্তু লৈ আনি লিখিব পাৰিবা। গুগলৰ পৰা অনা মানে বা কিতাপ যদি ঘৰত আছে তাত লিখিব পাৰিবা, দিছ ইজ কল ছেকেণ্ডেৰী ডাটা, বা এইটো হৈছে কি প্ৰাথমিক ডাটা নহয় ছেকেণ্ডেৰী ডাটা, বেলেগৰ পৰা আনিছা ডাটা। মনত ৰাখিবা যি কিতাপৰ পৰা আনা, গুগলৰ যি পৃষ্ঠাৰ পৰা আনে সেইটো কিন্তু নোট কৰি থ'ব লাগিব, কিয় শেষত গৈ পেলাই ৰেফাৰেঞ্চত সেইটো মেনশ্যন কৰিব লাগিব। এতিয়া ঘৰত কেহেৰাজ আছে, কেহেৰাজৰ কি আমাৰ ইক্লিপ্তাৰ কি কি মেডিচিনেল ভেলু আছে সকলোৱে জানে, কিন্তু মই তোমালোকে আৰু বেছি ভালকৈ লিখিব লাগিব কাৰণে বেলেগৰ কিতাপৰ সহায় ল'বা, চ'ৰ্চটো বেলেগ কিতাপ চাবা। ধৰিলোৱা খুতুৰা শাক আছে, খুতুৰা শাক তোমালোকে জানা তাৰ মেডিচিনেল ভেলু আছে, নাজানিলেও কিতাপ চাই ল'বা। তাৰপিছত মাটি কাদুৰী আছে, মই ইংৰাজী নামটো লগত দি দিছোঁ কিয় যে এইবিলাকৰ নাম ইংৰাজীটো তোমালোকে লগত লাগিব, কিয় তোমালোকে গুগলত চাৰ্চ কৰিবৰ কাৰণে, ঠিক আছে। তাৰপিছত বন জালুক আছে, সৰু মানিমুনি আছে, মই ইয়াত লিখা নাই বৰ মানিমুনি আছে, এই ইংৰাজী নামটো একেটাই হাইড্ৰকটাইল। হাইড্ৰকটাইলত চালে তোমালোকে তাতে দুইটা বন মানিমুনি সৰু মানিমুনি বেলেগ বেলেগ স্পেচিছ পাই যাবা, লাই জাবৰি, আৰ্টলিপ, ডাইমেৰিয়া, নৰসিংহ, কাৰিলিপ, মধুসোলেং, পলিগনামিটো, জালুক, পিপাৰ, এটা বন জালুকো আছে, মচন্দৰী সকলোৱে জানে, তাৰপিছত তোমাৰ ভেদাইলতা ইত্যাদি ঘৰৰ কেম্পাছৰ ভিতৰতে আছে। কিন্তু তাৰ উপৰিও ধৰি লওক আমাৰ ডাঙৰ গছ কিছুমান আছে, মই সৰু সৰু গছ লতা দুটামানে মই ইয়াত উল্লেখ কৰিছোঁ, আৰু অলপ জোপোহাজাতীয় গছৰ কথাহে মই উল্লেখ কৰিছোঁ, ডাঙৰ ডাঙৰ কিছুমানো ঔষধি গছ আছে। ইয়াত মই লিখিবলৈ পাহৰি গ'লোঁ, এইটো হৈছে কি যে আমাৰ টাববিলাকত মই এজোপা ধৰি লওক গোলাপ ফুল মই টাবত দিছোঁ, কিন্তু দেখিম যে তাৰ কাষে কাষে কিছুমান টেঙেচি টেঙা হৈছে, টেঙেচি টেঙা মানে অক্সেলিক্স। এতিয়া অক্সেলিক্স তোমালোকে লিখি ল'বা অক্সেলিক্স বুলি, সেইটো গুগলত চাবা পাই যাবা, তাৰ ফটো চাবা ঘৰত থকা টেঙেচি টেঙাৰ ফটোৰ লগত মিলিছে নে নাই। এইবিলাক হৈছে অপতৃণ বুলি ভাবে মহঁতে, পেলাই দিয়ে, নেখায় নেচায়। এতিয়া কিন্তু অতিপাত চি ভিটামিন এই অক্সেলিক্সত আছে, কেনেকৈ বনাই খাব পাৰে মই বাৰু এইটো এনেই মোৰ এই বিষয় নহয় যদিও মই কৈছোঁ, কিছুমান ষ্টিমত দি পেলাই ভাপত দি পেলাই সেইবিলাক ধুনীয়া কৰি খাব পাৰি, মচন্দৰী যেনেকৈ ভাপত দি পাতত দি খাব পাৰি, এইবিলাক আমাৰ সকলোৱে জানে। তে এইবিলাকত আমাৰ কি আছে ঔষধি গুণ, তে তুমি বিষয়টো ল'ব পাৰা যে মোৰ ঘৰৰ চৌহদত থকা ঔষধি গছৰ বিষয়ে অধ্যয়ন। এতিয়া তুমি কি কি কৰিবা, ঔষধি গছজোপা ক'ত হৈছে, কেনেকুৱা জেগাত হৈছে, বৰষুণ তাত লাগে নেকি, পানী লাগে নেকি, শুকান ঠাইত হ'লে নেকি, বৰষুণ নহ'লে মৰি যায় নেকি, ফুল কেতিয়া ফুলে, ইত্যাদি তুমি 10-15 দিনত চাই ল'বা। কাৰণ মে' মাহলৈকে সময় দিছে ন, মে' মাহৰ ফাৰ্ষ্ট উইকতহে ৰিপৰ্টটো দিব লাগিব, গতিকে তোমালোকে এইখিনি চাই ল'বা, ঠিক আছে। তোমালোকে এইখিনি চাই ল'বা ধুনীয়াকৈ, তেতিয়া মেডিচিনেল প্লেণ্টত নেমু টেঙা গছজোপা হ'ব, আমৰ বিষয়ে লিখিলেও হ'ব, ডাঙৰ গছ যদি ঘৰৰ ভিতৰত আম আছে তেতিয়া ডাঙৰ ডাঙৰ মধুৰিআমৰ বিষয়েও লিখিলেও হ'ব, ফলৰ ভিতৰত আৰু কি ঔষধি গুণ আছে, গুৱাভা। ইংৰাজী নামটো কিন্তু তোমালোকক মই কৈছোঁ কিয় ইংৰাজী তোমালোকক লাগিব, ইংৰাজী নামটোলৈ গুগলত চাৰ্চ কৰিলে তাৰ মেডিচিনেল ভেলুটো লগত পাই যাবা, গতিকে তোমালোকে ইংৰাজী নামটো লগত লৈ ল'ব, যে নাজানিলে মোক সুধিবা, মই তোমালোকক ইংৰাজী নামটো কৈ দিম। মই মোলৈ হোৱাটছআপ মোৰ 9435063014, আকৌ কৈছোঁ 9435063014, এই নাম্বাৰত তোমালোকে হোৱাটছআপ কৰিবা, ফোন কৰিলে সকলো সময় নধৰিব পাৰোঁ, কিন্তু হোৱাটছআপ আহিলে মই ৰিপ্লাই দি দিম। যদি মই ধৰি লওক তোমালোকে কিবা চৰাই চিৰিকটি জীৱ জন্তু পৰুৱাবিলাকৰ কিমানবিধ পৰুৱা কিমানবিধ পখিলা দেখিছা ফটো তুলি পঠাই দিবা, নাম নাজানিলে মই সেই ফটোখন জুলজি ডিপাৰ্টমেণ্টৰ ছাৰৰ লগত বাইদেউৰ লগত কথা পাতি মই নামটো তোমালোকক মই দিয়াই দিম, সেইটো মই তোমালোকক কৰাই দিম, বা ডাইৰেক্টলি তোমালোকে যদি ছাৰসকলৰ লগত চিনাকি আছে বা ফোন নাম্বাৰ আছে ছাৰসকললৈ পঠাই দিলেও সেই নাম্বাৰটো পাই যাবা। এইখিনি হ'ল কি জীৱৰ কথা, তুমি এইবোৰ মেডিচিনেল প্লেণ্ট বা জীৱ কি কি আছে, জীৱ কি কি আছে বুলি ক'লে আকৌ তাৰ লগত আহিব জীৱ বৈচিত্ৰতা, বায়'ডাইভাৰ্চিটি, বেলেগ বেলেগ ধৰণৰ বায়'ডাইভাৰ্চিটি বুলি ক'লে আকৌ দুটা হৈ পাৰে, স্পেচিছ, জেনাছ। স্পেচিছ কি, কিছুমান জীৱ আছে একেই ৰিজেম্বল এমং ডেমছেল্ভ, একেই মিল আছে, কিন্তু মিল আছে তাৰ মাজত কিছু অমিল আছে। তাৰ মানে ধৰি লওক চীনৰ মানুহটো কেনেকুৱা, ভাৰতীয় মানুহজন দেখিবলৈ কেনেকুৱা, নিগ্ৰোজন কেনেকুৱা, ইংলেণ্ডৰ চাহাবজনৰ চেহেৰাটো কেনেকুৱা, কিন্তু অল আৰ হোমোছেপিয়ান্স, সকলো মানুহ নাকৰ দুটা দুটা, চকু দুটা, চেলাৰী দুটা, কাণ দুখন, ওঠ দুটা, দাঁত দুপাৰি, হাত দুখন, ভৰি দুখন, তেনেকুৱা দুটা বহুত আছে, চব একেই, চুলিলৈকে একেই, কিন্তু অলপ অলপ বেলেগ। তে ইহঁত হৈছে স্পেচিছ, আৰু ৰিজেম্বল এমংছ দ্য স্পেচিছ এইটো জেনাছ, তাৰমানে প্ৰজাতিবোৰৰ মাজত যিটো মিল আছে সেইটো জাতি, জাতিযোগ প্ৰজাতি ইজুকেল টু চাইণ্টিফিক নেম,
ঠিক আছে এতিয়া সেইটোলৈ তোমালোকে ইমান যাব নালাগে ইমান জটিল কৰিব নালাগে কাৰণ ভূটানী জুলজিৰ ষ্টুডেণ্টসকলে বেলেগ কথা ছ'চিয়েল ছায়েন্সৰ ষ্টুডেণ্টৰ কাৰণে ইমান জটিলত যাব নালাগে যদি বৈজ্ঞানিক নামটো কোৱা লিখি দিলে ভাল পাব এক্সামিনাৰে যে ধুনীয়াকৈ লিখিছে বুলি এতিয়া তোমালোকে জীৱবিলাকৰ বৈচিত্ৰতা সিহঁত কেনেকৈ থাকে ক'ত থাকে কেনেকৈ থাকে কাৰ লগত কি আছে আৰু এটা লগত এটা মেনশ্যন কৰিব লাগিব সেইটো হৈছে কি সিহঁতৰ মানে বিপন্ন হ'ব ধৰিছে নেকি কিছুমানটো লুপ্ত হৈ গুচি গ'ল বিপন্ন হ'ব ধৰা যদি জীৱ তোমাৰ কলেজৰ ঘৰৰ কেম্পাছ কলেজ বুলি মোৰ আহি আছে কলেজ কলেজ বেছিকৈ কৈ থকাৰ কাৰণে সেইটো মোৰ ভুল হৈছে কলেজ নহয় তোমাৰ ঘৰৰ কেম্পাছত বিপন্ন হ'ব ধৰা ঘৰৰ কেম্পাছ মানে যদি চুবুৰীয়ালৈ যাব পৰা পাৰ্মিশ্যন এটা পোৱা যায় তেতিয়াহ'লে চুবুৰীয়াটো গৈ চাবগৈ পাৰা পিছফালে পিছফালে যদি ৰাস্তা আছে গৈ পেলাই মূল ৰাস্তাত তোমালোকে নোলাবা কেতিয়াও বা বেছি দূৰলৈ নাযাবা নাই নাযাবা তোমাৰ কেম্পাছৰ ভিতৰতে চাবা কেম্পাছৰ ভিতৰত চাবা তেনেকুৱা ধৰণৰ দুষ্প্ৰাপ্য কপৌ কপৌ এতিয়া আমাৰ গাঁওবিলাকত দুষ্প্ৰাপ্য হোৱা নাই কিন্তু চহৰত কপৌ নাথাকে কম পোৱা যায় তাৰপিছত তোমাৰ টুকুৰা চৰাই টেইলৰ বাৰ্ড বুলি কয় সেইটো এটা দুষ্প্ৰাপ্য হ'ব ধৰিছে কিন্তু গাঁৱত বহুত পৰিমাণে আছে টুকুৰা চৰাই ক'ত বাঁহ লয় নাৰিকলৰ গছত লৈ নে বাঁহ গছত লৈ নে এনেকুৱা ধৰণৰ তোমালোকে অবজাৰ্ভ কৰি পেলাই সেইটো এটা খুব ডাঙৰ ৰিপৰ্ট হ'ব ফটোখুটি টুকুৰা চৰাই কিমানবিধ আছে তাৰ মেল কোনটো ফিমেল কোনটো তোমালোকে চিনি নাপাবা যদি তোমালোকে জুলজি ছাৰৰ খোটা যে মেল ফিমেল কেনেকৈ চিনি পাম চিনি পাব লাগিব সিহঁতৰ কেৰেক্টাৰ কি প্ৰথমতে দেখিবা টুকুৰা চৰাই দুই ধৰণৰ বাঁহ বনায় এটা একদম পূৰা কণী চনি থ'ব পৰা এটা হৈছে কণী থ'ব নোৱাৰা মাত্ৰ উৰি থাকে এনেকৈ মানে থিয় হৈ পেলাই বহি থাকিব পাৰে তাৰমানে কি হৈছে যে সিহঁতৰ মেল বাৰ্ডটো আহি পেলাই তাত আহি বহেহি নহয় ফিমেলটো আহি তাত আহি বহেহি য'ত য'ত কণী চনি পাৰিব নোৱাৰে আৰু মেলটোৱে কিয় ৰাখি সি খুব চিলাই থাকে ঘৰ চিলাই থাকে এতিয়া সিহঁতৰ লগত কথা বতৰা হয় যোনে ভালকৈ ঘৰ বনাব পাৰে তাৰ লগতে সিহঁতে বিবাহ পাতত আবদ্ধ হয় সেইটো তোমালোকে অবজাৰ্ভ কৰিলে দেখিবা ধনেশ পক্ষীৰ মাইকী ধনেশ পক্ষীটোৱে যেতিয়া কণী পাৰি পোৱালি জগায় গছত খোলোং বনাই ভিতৰত সোমাই থাকে আৰু মতাটোৱে বাহিৰত ঘূৰি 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 সি পেলাই খোৱা বস্তু আনি পেলাই মাইকীজনী খুৱাই থাকে আৰু পোৱালিকেইটাক খাবলৈ দিয়ে এতিয়া যদি মতাটো কিবা কাৰণে মৰি গ'ল মাইকীজনী আৰু তাৰপৰা ওলাই নাহে তাই তাৰ গাঁতৰ ভিতৰত এই খোলোংটোৰ ভিতৰতে মৰি থাকে এইবিলাক বেলেগ ধৰণৰ কাহিনী এইবিলাক চালে খুব ইণ্টাৰেষ্টিং খুব জানিবলৈ খুব মন যায় মানে সিহঁতৰ জীৱন প্ৰণালী কেনেকৈ কেনেকৈ থাকে এতিয়া সেই ধনেশ পক্ষীটো আৰু ঘৰত ইমান পোৱা টান হ'ব কিন্তু টুকুৰা চৰাই যদি আছে সেইটো তোমালোকে চাব পৰা তেনেকৈ ধৰণৰ তোমালোকে যিবিলাক বিপন্ন হ'ব ধৰিছে চৰাই চব বিপন্ন পৃথিৱী যিমান চৰাই আছে চব বিপন্ন এতিয়া এই লকডাউনৰ কাৰণে প্ৰকৃতি অলপ প্ৰদূষণৰ পৰা মুক্ত হৈছে এতিয়া অলপ চৰাই কাকলি শব্দ শুনিছা এনেই চৰাই জীৱনটো খুব বিপন্ন হৈ আছে এতিয়া অলপ ৰক্ষা পাইছে যি নহওক সেইটো এটা বেলেগ বিষয় এতিয়া তেনেকুৱা ধৰণৰ তোমালোকে বিষয় নিৰ্বাচন কৰি ল'ব পাৰা কি কি বিষয় নিৰ্বাচন কৰিব লাগে ইতিমধ্যে তোমালোকক আমাৰ কোঅৰ্ডিনেটৰে নিৰ্দিষ্ট কৰি দিছে এতিয়া মই তোমালোকে যি তথ্য পালা তথ্য কালেকশ্যন কৰিলে নহয় ইমানবিধ চৰাই আছে ইমানবিধ পৰুৱা আছে ইমানবিধ পখিলা আছে সেইবিলাক বিশ্লেষণ কৰিবা কি কি মাহত পায় তুমি কোন মাহত ষ্টাৰ্টিং কৰিছে এপ্ৰিল মাহত কিমান দিন তাক অলপ বিশ্লেষণ কৰিবা কেইবিধ পালা তোমাৰ ঘৰৰ ভিতৰত পৰুৱা কেইবিধ আছে আম গছত পৰুৱা কেইবিধ আছে আৰু তোমাৰ ঘৰত দুৱাৰমুখত দুৱাৰ খুন্দি পেলাই দুৱাৰমুখত ঘুনগুনি ওলায় তাতে কিমান কেইবিধ পৰুৱা আছে আৰু পৰুৱাৰ বিষাক্ত মানে কামুৰিলে মানে গাত বিষ হয় সেইটো গাত আৰু কামোৰাব নানিবা কিন্তু কথা হ'ল কি জানিলে লিখিবা নাজানিলে নিলিখিবা তেনেকুৱা ধৰণৰ তথ্যবিলাক লিখিবা বিশ্লেষণ কৰিবা তথ্য বিশ্লেষণৰ পাছতে ৰিজাল্ট পাবা ন কি কি পালা বিশ্লেষণটোৰ পাছত ৰিজাল্ট আনিবা যে মোৰ ঘৰৰ ভিতৰত ৰিজাল্ট কি হ'ব যে ছবিধ সৰু সৰু পৰুৱা আছে আৰু দুবিধ ডাঙৰ ডাঙৰ পৰুৱা আছে ডাঙৰ পৰুৱাবোৰে গছত সিহঁতে পাতৰে সৈতে সাজি ঘৰ আনে ঘৰ বনায় আৰু সৰু সৰু পৰুৱাবিলাকে মাটিত গৈ পেলাই সিহঁতে ঘৰ বনায় যদি বান্ধিছে সেইটো চাবা ভালকৈ তেনেকৈ ধৰণৰ সেইটো হৈছে ৰিজাল্ট পৰুৱাৰ ওপৰত কৰিলে পখিলা বনালে পখিলা বিচাৰৰ ওপৰত কৰিলে বিচাৰ আৰু মই তোমালোকৰ পৰাপক্ষত সাপৰ ওপৰত তোমালোকক মই প্ৰজেক্ট কৰিবলৈ নকওঁ কিয় তোমাৰ সাপটো অলপ বিপদজনক যেতিয়া সিহঁতে আক্ৰমণ কৰিব পাৰে তুমি সাপলৈ নাযাবা আৰু এতিয়া লকডাউন পিৰিয়ডৰ ভিতৰত ক'ব এইটো কৰাটো ভাল কথা নহ'ব ইমান দুখাসাহিক হ'ব নালাগে এতিয়া ৰিজাল্টখিনি কৰাৰ পাছত তুমি আলোচনা কৰিবা যে মই এইখিনিৰ ভিতৰত এইখিনিখিনি বস্তু পালোঁ এইখিনিৰ ভিতৰত বিপন্নাপন্ন হয় বা নহয় এইখিনি বস্তু পালোঁ এইখিনি কথাৰ সৈতে তেওঁলোকে ধুনীয়াকৈ তাতে আলোচনা কৰোঁ আলোচনা মানে বহি দহজন বহি মিটিঙৰ আলোচনা নহয় ডিছকাশ্যন মানে লিখিবা তুমি কি পালা কেনেকৈ পালা এইটো ডিছকাশ্যনটো লিখিবা আৰু শেষত ৰেফাৰেঞ্চেছ মানে শেষত ৰেফাৰেঞ্চেছ মানে তুমি কি কি সহায় লোৱা কিতাপবিলাক নিউজ পেপাৰবিলাক কোনে ক'ৰ ক'ৰপৰা লৈছিলা সেইবোৰৰ বিষয়ে লিখিব লাগিব লক্ষ্যতে কোনেকৈ লিখিব দেউতা সদানন্দ হাজৰিকাই আমাৰ অসম পেপাৰত
যোৱা বছৰ 2019 চনৰ ছেপ্টেম্বৰ মাহত তোমাৰ 55 নম্বৰ সংখ্যাত 6 নম্বৰ পৃষ্ঠাত এটা প্ৰবন্ধ লিখিছিল বিপন্ন প্ৰাণী বুলি। সেইটো তোমাক দৰকাৰ হ'ল, তুমি লিখিব লাগিব ৰেফাৰেঞ্চত হাজৰিকা সদানন্দ 2019 আমাৰ অসম, সংখ্যা ইমান, তাৰিখ ইমান, পৃষ্ঠা ইমান। তেনেকৈ কিয় লিখিব লাগিব যাতে মই পৰীক্ষক মই সেই আমাৰ অসমখন বিচাৰি আনিম তুমি সঁচাই লিখাইছে নে মিছাই লিখিছা সেই ৰেফাৰেঞ্চটো। গতিকে সেই ৰেফাৰেঞ্চ মানে তোমাৰ গ্ৰন্থপুঞ্জী, বিব্লিঅ'গ্ৰাফী বুলি ক'ব পাৰি। তুমি যিবোৰ গ্ৰন্থ সহায় ল'লা সেইবিলাকৰ বিষয়ে তোমাকে লিখিব লাগিব। এইখিনি কাম কৰা মানে কৰি শেষ কৰি পেলাই তোমাৰ কামটো শেষ। এনেই আগতে মই আকৌ যোগ কৰি দিছিলোঁ যে ফ'ল' আপ একশ্যন, ডিছকাশ্যনৰ পাছত ফ'ল' আপ একশ্যন। ফ'ল' আপ একশ্যন মই ইয়াত লিখা নাই। কিয় লিখা নাই? যে এতিয়া ফ'ল' আপ একশ্যন ল'বলৈ, এতিয়া লকডাউন চলি আছে, তোমালোকে ফ'ল' আপ একশ্যনটো ল'ব নোৱাৰা। তাৰমানে মই এটা বিষয় নিৰ্বাচন কৰিলোঁ, কৰি পেলাই মই এইখিনি ৰিজাল্ট পালোঁ, আলোচনা কৰিলোঁ, আৰু বিপন্ন যদি জীৱ জন্তু আছে এইবিলাকৰ ৰক্ষণাবেক্ষণৰ কাৰণে সংশ্লিষ্ট বিভাগলৈ মই এখন চিঠি পঠালোঁ। এতিয়াতো সেইটো কৰিবলৈ সময় নাই, গতিকে তোমালোকে সেইটো কাম আৰু কৰিব নালাগে। গতিকে তোমালোকে লকডাউন পিৰিয়ডত ঘৰত থাকা, তোমালোকে যিবিলাকৰ স্বাস্থ্যৰ কাৰণে খুব ভাল উপযোগী তোমাক খাদ্য খোৱা, আৰু চৰকাৰে বান্ধি দিয়া লকডাউনৰ নীতিসমূহ মানি চলা, আৰু নিজকে সুৰক্ষিত কৰা, দেশখনকো সুৰক্ষিত কৰা, এইখিনি কাম মানি চলিবা। তাৰ মাজত এই প্ৰজেক্টখিনি তোমালোকে প্ৰজেক্টৰ কামখিনি কৰি পেলাবা। যদি কৰোঁতে তোমালোকৰ কিবা অসুবিধা হয়, কিবা প্ৰশ্ন সুধিবলগীয়া আছে, সেইটো তোমালোকে কোনো ধৰণৰ সংকোচ নকৰি হোৱাটছআপত মোলৈ মেছেজ পঠাবা, মই তোমালোকক সহায় কৰি দিম। আৰু তোমালোকে যদি যিকেইটা বিষয় দিছে সেইকেইটা জুলজি বুটানীৰ লগতে সম্বন্ধ আছে, গতিকে তেনেকুৱা ধৰণৰ জুলজি বুটানী শিক্ষকক মই দিম। যদি তোমালোকে তাৰ ফিজিক্সৰো হয় বা কেমেষ্ট্ৰিৰো হয়, তেতিয়াহ'লে মই তেওঁলোকৰ টিচাৰলৈ মই ৰেফাৰ কৰিম, তেওঁলোকৰ উত্তৰটো মই তোমালোকক দিবলৈ ক'ম। তোমালোকে মোলৈ মেইলো কৰিব পাৰা, মই ৰেগুলাৰ মই মেইলটো মই চেক কৰি আছোঁ, principal@nagaonkolej.org তালৈ যদি তোমালোকে পঠাই দিয়া, মই সেইখিনি চাই উত্তৰ দিবলৈ চেষ্টা কৰিম। কিন্তু মই এটাই কওঁ, তোমালোকৰ হাতত মোবাইল ফোন আছে, এই মোবাইল ফোনটো এটা সদ ব্যৱহাৰ কৰিবা, আৰু মোবাইল ফোনৰ সৈতে যি যি দেখিছা তাৰ ফটো তুলিবা। ফটো তোলা মানে তোমাৰ ভাওচাৰ, ভাওচাৰ মানে কি হৈছে, তুমি যে কামটো কৰিছা সেইটো এটা প্ৰমাণ। সেইবুলি চৰাইটো চাই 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 মই তোমালোকক চেলফি কৰিবলৈ কোৱা নাই, কিন্তু তুমি যদি মানে কামটো কৰি আছা, বন গছ বা গছ এনেকৈ লৈছা তুলিছা, তোমাৰ বেলেগ এজন ঘৰত থকা কাৰোবাক ক'বা, পৰিয়ালৰ সদস্যক যে সহায় কৰি দিবলৈ তুমি কামটো কৰোঁতে তোমাক ফটো এখন ল'ব। আৰু ফটোখন তুমি অনলাইনত যেতিয়া আপলোড কৰিবা, PDF কৰি মেইলত পঠাবা ছাৰলৈ, তেতিয়া তুমি সেইটো তাত আপলোড কৰিব কিয় লাগিব, তুমি যে কামটো কৰিছা সেইটো প্ৰমাণ হ'ব। এইখিনিয়ে কাম আগতে আছিলে যে পুৰণা বহী এখন দিয়ে, পুৰণা প্ৰজেক্ট এটা দিয়ে, চাই দিব লাগে, চাই পেলাই চবে লিখিব পাৰে, এতিয়া নালাগে। তোমালোকে যেনেকৈ লিখা, ভুলো হ'ব পাৰে, একো নাই, চিন্তা কৰিব নালাগে, কিন্তু তোমালোকে কামটো কৰিছা। লকডাউনৰ পিৰিয়ডত তোমালোকে ঘৰত আছা, পঢ়িছা, অনলাইনত যদি পৰীক্ষা হৈছে পৰীক্ষা উত্তৰ লিখিছা, এইটো কাম লগতে কৰি তোলা। এতিয়া কৰিলে কি হ'ব, তোমালোকৰ এটা কাম শেষ হৈ যাব। কাৰণ আগতে আছিলে যে অলপ ডাঙৰ ফিল্ড এটা কৰিব লাগে, তালৈ যাব লাগে, এতিয়া তোমালোকৰতো সুবিধা হৈ গ'লগৈ, ঘৰতে থাকিলা, ঘৰতে কামটো কৰিলা, গতিকে এটা কাম তোমালোকৰ শেষ হ'ল। তোমালোকে আৰু টেনশ্যন ল'ব নালাগে যে মোৰ ফিল্ড ষ্টাডি ৰিপৰ্টটো কি হ'ব, এনেকৈ চিন্তা কৰিব নালাগে। যি নহওক তোমালোকে এইখিনি কাম কৰা, কৰাৰ পাছত তোমালোকে পঠালা, আমি আমাৰ টিচাৰসকলে চালে, তাৰপাছত কিন্তু তোমালোকে এইটো হাৰ্ড কপি এটা কাৰণে তোমালোকে ছেভ কৰি থ'বা। যেতিয়া কলেজ খুলিব তেতিয়া সেইটো তোমালোকে A4 চাইজত লিখি পেলাই স্পেল বাইণ্ডিং কৰি জমা দিবা, সেইটো দিবা এসময়ত, সেইটো ইমান চিন্তা কৰিবলগীয়া নাই, কি কামটো কৰি থোৱা। এতিয়া এই সময়খিনিত সদব্যৱহাৰ কৰা, ৰাতিপুৱা 10টা বজাৰ পৰা 3টা বজাৰ ভিতৰত কামটো কৰিলে হ'ল, ৰাতি কামটো নকৰিবা। ৰাতি কাৰণ তোমাৰ ৰাতি আন্ধাৰ হ'ব পাৰে বা তোমাৰ নিজৰো কিবা এটা সংশয় থাকিব পাৰে, ৰাতি এইখিনি কাম কৰিব নালাগে, দিনৰ ভাগত এইখিনি কাম কৰি হৈ যাবা। এতিয়া যদি তোমালোকে মোৰ কথাখিনি বুজি পাইছা, তেনেহ'লে মোলৈ এটা ফিডবেক দিবা হোৱাটছআপত, বোলে ছাৰ আপোনাৰ কথাখিনি শুনিলোঁ, এইটো কথা বুজা নাই, এইটো কথা বুজিলোঁ, এইটো কথা শুনি ভাল লাগিলে, বা যি নহওক এটা মোক কমেণ্ট এটা তোমালোকে দিলে মই গম পাম যে তোমালোকে মোৰ এই ভিডিঅ'টো চাইছা আৰু তোমালোকৰ এইটো কামত আহিব। আৰু যদি কিবা আৰু সংশোধন কৰিব লাগে মই পিছত আৰু সংশোধন কৰি দিম। মই খুব কম সময়ৰ ভিতৰত এইখিনি মই তোমালোকে কোৱাৰ কাৰণে মই ভিডিঅ' কৰি দিলোঁ। মই এনেই চাইছিলোঁ ভিডিঅ' কনফাৰেন্স কৰি, কিন্তু বহুতে তালৈ আহিব নোৱাৰে আৰু একেলগে মই বহুতকো ল'ব নোৱাৰোঁ। গতিকে মই এটা ভিডিঅ' কনফাৰেন্সিং কৰি পেলাই মই চাইছিলোঁ অলপ ল'ৰা ছোৱালীৰ লগত, সেইটো কৰিলে মোৰ সুবিধা হয় কি, শুনিছে নে নাই, কি বুলি ভাবিছে, হাত দাঙাচোন, এনেকুৱা মই কৰিব পাৰিছিলোঁ। আজি এই পদ্ধতিটোত যিহেতু নাই, গতিকে মই পোনপটীয়াকৈ মোৰ ইণ্টাৰেকশ্যনটো নাই, গতিকে মই অলপ অসুবিধা পাইছোঁ। মই পাৱাৰ পইণ্ট বনোৱা নাই, মই সৰলভাৱে আমাৰ ক্লাছৰুমত যেনেকৈ হয় মই তেনেকৈয়ে কৈছোঁ। কিন্তু ভৱিষ্যতে যদি আৰু কিবা দিবলগীয়া হয় পাৱাৰ পইণ্টতে হওক বা যাৰ যাৰ যদি দৰকাৰ হ'লে ছাৰ, মই ডাইৰেক্ট কথা কৈ দিব খোজোঁ, মোৰ লগত তোমালোকে এই স্কাইপৰ জৰিয়তে কৰিব পাৰা বা হোৱাটছআপত তোমালোকে মোলৈ
ভিডিঅ' কলিং কৰি মোৰ লগত কথা পাতিব পাৰা। তো মই সকলোকে মোৰ কথাখিনি শুনাৰ কাৰণে মই ধন্যবাদ দিলোঁ আৰু কোনো ধৰণৰ তোমালোকে শংকা নাৰাখাকৈ মোৰ লগত পোনপটীয়াকৈ মেইল যোগে বা হোৱাটছএপত মেছেজ পঠাই এই বিষয়ে কিবা থাকিলে তোমালোকে মোৰ পৰা ল'ব পাৰিবা। মাত্ৰ কিন্তু পুনৰবাৰ কৈছোঁ, তোমালোকে এই কথাটো শুনি পেলাই আমনি নাপাবা, তোমালোকে ঘৰত থকা বাহিৰলৈ ওলাই নাযাবা আৰু তোমালোকে নিজৰ লগতে পৰিয়ালৰ ওচৰ চুবুৰীয়াক যাতে লকডাউনৰ নীতি নিয়ম মানি চলে তাৰ কাৰণে তোমালোকে সজাগ হৈ থাকিবা। ধন্যবাদ।